লাইফ অন্য এটি ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মৰ্ণিং ৱাক কৰা কি কৰোঁ কি নকৰোঁ তাকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। এতিয়া আমি গৈ আছোঁ বেটিক স্কুলত থ'বলৈ, এই চাৰিআলিতে থৈ আহিম ব'লক। আৰু যিসকল নতুন হয় মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব আৰু ভিডিওটো চাই কেনেকুৱা পালে কমেণ্টত জনাব। এয়া আমি চাৰিআলি পাই গ'লোহি আৰু বেটি বাছো আহি পালেহি। হেল্ল', এতিয়া মই বেটিক থৈ আহি পালোহি, বেছি টাইম হয় নাই, আৰু বেটাকো খোৱালোঁ, তাকো স্কুল নিব লাগিব সেইটো কাৰণে। আৰু এতিয়া মই চাহ খাব লৈছোঁ। এয়া মই এতিয়া খাই ল'ম, নহ'লে বহুত দেৰি হ'ব, অলপ পিছত লগ পাই আছে আপোনালোকক। Thank you.
সকলো কাম আজৰি হৈ অলপ বহিছোঁ। ভাবিলোঁ বহুত দিন হয় একো তেনেকৈ লগোৱা নাই, এতিয়া ফেচবুক অলপ বনাই ৰাখিছোঁ, তাকে লগাই লওঁ। এতিয়া টাইম 10:30 বাজিছে, বহুত ভাগৰ লাগি গৈছে ৰাতিপুৱাৰ পৰা। বেটিক থ'লোগৈ, বেটাক থ'লোগৈ, খোৱা বোৱা কৰা আৰু ঘৰ সকলো কাম থাকি তেনেকৈ ভাবিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। ৰাতিপুৱাৰ পৰা কিনো কৰোঁ আৰু 12:30 বজাত বেটাক আনিবগৈ লাগিব। সেয়াই এতিয়া মই বেগটো অলপ লগাই লওঁ, অলপ ফ্ৰেছ লাগিব, লগাই ল'লে এতিয়া লগাওঁ। ৰাতিপুৱা বৰষুণ দিলে, এতিয়া আকৌ ৰ'দ উলিয়াইছে, ইমান গৰম উঠিছে। ভাবিলোঁ এইটো আগতে আপোনালোকক মই দেখাইছিলোঁ কি কি ইয়াৰ লগত মিক্স কৰোঁ, প্ৰায় এইটো মই লগাই থাকোঁ। পিঠাগুড়ি হয়, বহুত ভাল হয় পিঠাগুড়ি। পিঠাগুড়ি নহ'লে আপোনালোকে হেৰিও কৰিব পাৰিব, চাউলটো বইল কৰি পুৰা সিজাই এতিয়া মই ধুই আহিলোঁ, বহুত কোমল লাগিছে, ভাল লাগিছে আৰু ফ্ৰেছ লাগিছে। আৰু ভিডিঅ'টো আৰু বিশেষ দীঘল নকৰোঁ, ইমানতে সমাপ্ত কৰিছোঁ। আৰু আপোনালোকে চাই কেনেকুৱা পালে কমেণ্টত জনাব, লাইক কৰি দিব। নতুন সকলে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো ক্লিক কৰিব। আৰু এতিয়া ইমানতে সমাপ্ত কৰিছোঁ, বাই বাই।